নমস্কার পুনৰ নতুন এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। মিচিং জাতীয় ছাত্র সংগঠন TMPK জন্ম হোৱা আজি সম্পূৰ্ণ 50 বছৰ হৈ গল। তাৰ উপলক্ষে ধেমাজি ডিষ্ট্ৰিক্টৰ জোনাইত TMPK সোণালী জয়ন্তী উদযাপন কৰিছে। এতিয়া মই তালৈ যাবলৈ ওলাইছোঁ, তাত কি কি অনুষ্ঠান হৈ আছে আপোনালোকক সম্পূৰ্ণ দেখাম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। মুক জিয়াই তুলিলা
এই রিক্ত বুকুতে বাসনা ঢালিলা মোর তেজে তেজে হিরে হিরে বুক।